নমস্কার সুপ্রভা স্টুডিওত মই অস্মিতা গোস্বামী কলাগাঁও কাণ্ডৰ চাঞ্চল্য অব্যাহত আছে উদালগুৰি কলাগাঁৱৰ কলা কাণ্ডই আজিও শিহৰিত কৰি ৰাখিছে ৰাজ্যবাসীক প্ৰকৃততে কিয় এই ৰূপ ধাৰণ কৰিছিল চহৰীয়া পৰিয়ালে তান্ত্ৰিকৰ মোহিনী মায়াৰ পৰা মুক্ত হৈ চহৰীয়া দম্পতীয়ে খুলি দিলে ৰহস্যৰ পৰ্দা কলাগাঁৱৰ নৰবলি কাণ্ড খোল খালে ৰহস্যৰ সকলো পৰ্দা মই নিজৰ ইচ্ছামতে ল'ব পৰা নাই লোৱা নাই তান্ত্ৰিকৰ মোহিনী মায়াৰ পৰা বাহিৰ হ'ল চহৰীয়া পৰিয়াল পুত্ৰক হেৰুৱাই বিবেক উভতি অহা চহৰীয়া দম্পতীৰ বিস্ফোৰণ নিউজ এইটিনৰ আগত এফালৰ পৰা কৈ গ'ল কি ঘটিছিল অভিশপ্ত শনিবাৰে নিউজ এইটিন এক্সক্লুচিভ ৰাতিপুৱা হোৱাৰ লগে লগে তাৰ মানে যিটো মেণ্টেলিটি আগতকৈ বেলেগ হৈ গ'ল এই বস্তু বাহিনীবিলাক উলিয়াব ধৰিলে হেৰি ধৰি পেলাই আমি বহুত বাধা দিছোঁ বাধা দিলে সি শেষত মানে দা লৈ আহে দেউতা চুপ থাক নহ'লে নোলাব যদি মাকক কাটি পেলাই যদি দেউতাকক কাটি পেলাই বাহিৰ ওলাবও নিদিয়ে ঘৰৰ পৰা এনেকৈ শেষত আমাক কৈছে প্ৰাৰ্থনা কৰিব লাগে প্ৰাৰ্থনা প্ৰাৰ্থনা কৰি থাকোঁতে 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 ই তাৰমানে একদম আমাৰ গোটেই যিমান আমি তাতে আছোঁ মাহীয়েক আছে কোনোবা চবেই মানে কৈছে চবেই উলংঘ হ'ব লাগে সি নাই নিজে কাপোৰ চাপোৰ কাঢ়ি পেলাই মানে উলংঘ কৰাই মন্দিৰত প্ৰাৰ্থনা কৰি থাকোঁ মই যি কৰিব লাগে কৰি আছোঁ যাদৱ চহৰীয়াৰ পুত্ৰ পুলকেশ চহৰীয়াৰ নেতৃত্বতেই শনিবাৰে সংঘটিত হৈছিল নৰবলিৰ অপচেষ্টাৰ সেই জঘন্য কাণ্ড পুত্ৰ পুলকেশেই নিৰ্দেশ দিছিল পিতৃ মাতৃৰ লগতে ঘৰটোত উপস্থিত থকা মাহীয়েকৰ চাৰিজনীয়া পৰিয়ালটোক উলংঘ হ'বলৈ পুত্ৰ পুলকেশেই কুঁৱাৰ পৰা উঠি আৰম্ভ কৰিছিল পূজা অৰ্চনা এই পুলকেশেই এফালৰ পৰা ভাঙিছিল ঘৰৰ ৰাজবাস এইবুলি সি তাৰমানে এফালৰ পৰা চব বস্তু তাৰমানে সি পুৰি পেলাব ধৰিলে মন্দিৰো ভাঙিছে চব কোবাইছে ভাঙিছে আমাকো বাধ্য কৰাইছে এতিয়া আমি নাযাওঁ বুলি ক'লেও সি নামানে দাখন লৈ পেলাই সি আমাক কাটিব যায় গতিকে আমি নিৰুপায় হৈ ল'ৰাটোৰ লগত সহযোগ কৰিলোঁ এতিয়া ল'ৰাটো বাহিৰ ওলাই যাবও নিদিয়ে বাহিৰৰ মানুহ আহি পেলাই আমাৰ ঘৰৰ তাৰমানে বহুত হেৰি কৰিছে যিমান সময় সোমাবলৈ ইচ্ছা কৰিছিল নেকি সেইটো নাজানো কিন্তু এই ল'ৰাটো এফালৰ পৰা গোটেইবিলাক ধ্বংস কৰি গ'ল নহয় ইটোৰ পিছত সিটোকৈ উন্মাদ আচৰণ দেখুৱাই কথা নুশুনিলেই হত্যাৰ ভাবুকি দিছিল যাদৱ চহৰীয়াৰ ঘৰটোত উপস্থিত থকা প্ৰতিজন ব্যক্তিক বিবস্ত্ৰ হোৱাৰ ভয়ত বাথৰুমত সোমাইছিল মহাক কিন্তু ভাবুকি দি কাপোৰ খুলুৱাইছিল মহাক ৰূপমডেকা তথা পৰিয়ালৰ সকলো লোকক সোমোৱাত সি কোঠাল লৈ পেলাই বাকুটোৰ ভিতৰত দৰ্জা খুব দিলোঁ কোঠাল লৈ সি মানে কাটিব গৈছে দৰ্জাখন একদম খৰা কৰি দিছে মই ওলাই নাহিলে মোকো কাটিব তাৰপিছত মই ওলাই আহিলে মোক কাপোৰ কানি গোটাই হেৰি কৰি ধৰি খৰাই দিলে সি দি সি লৈ গ'লে জুইত জাপি দিলে কিন্তু কিয় উচ্চ শিক্ষিত পুলকেশে সংঘটিত কৰিছিল এই উন্মাদ কাণ্ড পুলকেশৰ মনত বিশ্বাস হ'ব যোৱা হৈছিল ঘৰটোত থকা মন্দিৰটোত বিশেষ শক্তি থকাৰ কথা পূজা অৰ্চনা কৰিলেই সেই সকলো শক্তিৰ অধিকাৰী হ'ব তেওঁলোক দূৰ হ'ব ঘৰটোত থকা অপশক্তিৰ উপস্থিতি আনকি চাৰি বছৰ পূৰ্বে মৃত্যু হোৱা পুলকেশৰ ভনীয়েককো হেনো ঘূৰাই পাব পৰিয়ালটোৱে পুলকেশৰ এই উন্মাদ আচৰণত ভয়ভীত হৈ সকলো আখৰে আখৰে পালন কৰি গৈছিল যাদৱ চহৰীয়াৰ পৰিয়ালটোৱে আনকি তান্ত্ৰিক কৰ্মকাণ্ডৰ মায়াজালত বিবেচনাহীন হৈ পৰিছিল পৰিয়ালটো এই তান্ত্ৰিক দৃশ্য সাধনাৰ সমস্ত কাণ্ড কাৰখানা পুলকেশ চহৰীয়াই কৰিছিল যদিও পুলকেশক চাবি পকোৱাৰ দৰে পকাইছিল ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াই এই ৰমেশ চহৰীয়াই টোপ দেখুৱাইছিল ঘৰটোত থকা শিৱ মন্দিৰৰ তলতে হেনো বিশাল ৰত্ন ভাণ্ডাৰ আছে পৃথিৱীৰ 53টা জ্যোতিৰ্লিংগৰ অন্তিমটো জ্যোতিৰ্লিংগ এই শিৱ মন্দিৰৰ তলতে লুকাই থকাৰ টোপ দেখুৱাই কোটি কোটি টকাৰ গৰাকী হোৱাৰ প্ৰলোভন দিছিল ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াই ৰমেশ চহৰীয়াক চিনাকি কৰি দিছিল যাদৱ চহৰীয়াৰ ভাতৃ কেশৱ চহৰীয়াই ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াক সহযোগ কৰিছিল কাজল ভূঞা নামৰ আন এটা ভণ্ডতান্ত্ৰিকে এই তান্ত্ৰিক চক্ৰটোৰ সৈতে মিল আছিল যাদৱ চহৰীয়াৰ ভাতৃ কেশৱ চহৰীয়াৰ গোটেই চক্ৰটোৱে মিলি পৰিয়ালটো শেষ কৰি সম্পত্তি হস্তগত কৰাৰ চেষ্টা চলাইছিল বিবেক ঘূৰাই পোৱাৰ পিছত এই অভিযোগ তৰিলে যাদৱ চহৰীয়াই এই ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াই 2010 চনৰ পৰা লুটিপুটি আহিছিল
যাদব সহরিয়ার পরিয়ালটুক বেমার ভাল করে দিয়ার অশিলা লই যাদব সহরিয়ার পরিয়ালর বিশ্বাসভাজন হয়েছিল এই ভণ্ডতান্ত্রিক রমেশ সহরিয়া আর ইয়ার পিছতেই মাঝে মাঝে বিভিন্ন অজুহাতত ভণ্ডতান্ত্রিক রমেশ সহরিয়ায় ধন বিচারি আমনি করেছিল যাদব সহরিয়া কেবল ধন নি থকাই নহয় পুত্রক রেলওয়ে চাকরি দিয়ার বাবে 4,00,000 টাকা লৈছিল ভণ্ডতান্ত্রিকটুয়ে ঘরের গরুকে ধরি অন্যান্য সম্পত্তিও হস্তগত করেছিল এই ভণ্ডতান্ত্রিকটুয়ে পুত্র কন্যা সকল হেরালে যাদব সহরিয়ার দম্পতিয়ে বিছনাত কান্দি কান্দি এতিয়া অনুতাপ করার বাহিরে উপায় নাই পুলকেশর পিতৃ মাতৃয়ে এই সমস্ত কাণ্ডর আঁত থকা চক্রটুক বরাদ্দ করে বিভৎস ঘটনাটোর সকল সত্য পোহর অহাটো কামনা করেছে বিচারিছে পুত্র কন্যাক অকালতে হেরার ন্যায় ব্যুরো রিপোর্ট News18 অসম নর্থ ইস্ট ধনৰ লোভত সহৰিয়া পৰিয়ালক লুটিছিল ভণ্ডতান্ত্ৰিক ৰমেশ সহৰিয়াই দীৰ্ঘদিন ধৰি ভণ্ডতান্ত্ৰিকটোৱে সহৰিয়া পৰিয়ালৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক গঢ়ি মন্দিৰত ৰত্ন ভাণ্ডাৰ থকা বুলি মাতি আনিলে কালমানিশা ভণ্ডতান্ত্ৰিক ৰমেশ সহৰিয়াক ফাঁচীৰ দাবীত উত্তাল হৈ পৰিল কলাইগাঁও আমাৰ হিচাপত ফাঁচি দিব লাগে ভণ্ডতান্ত্ৰিক ৰমেশ সহৰিয়াক ফাঁচি দিয়ক এই তান্ত্ৰিকজনক আচলতে ফাঁচি দিবই লাগে ভণ্ডতান্ত্ৰিক ৰমেশ সহৰিয়াক গ্ৰেপ্তাৰ কৰাই নহয় উঠছে ফাঁসির দাবি সম্পূর্ণ শীতল মস্তিষ্করে বিজ্ঞান শিক্ষক যাদব সহরিয়ার পরিয়াল বিষবাষ্প হিসি কত অন্তর্ধান হল রমেশ সহরিয়া আসলতে তেও ভণ্ড তেও কোনো চিকিৎসা নকরে গোটা ভণ্ড হিসাবে তেও যেখানি কার্য করেছে সেটা সম্পূর্ণ নিন্দনীয় আর অতি দোষণীয় কাম গোটা প্রশাসনে তৎকালীনভাবে তেখেতক আটক করব লাগে তেওঁক ফাঁসি দিয়ার কারণে আমি আহ্বান করেছো এইটোৱেই রমেশ সহরিয়ার ঘর বেজালি করে এই ভাত যোগার করা এই রমেশ সহরিয়ায় কলাইগাঁওর যাদব সহরিয়ার ঘর সংঘটিত কাণ্ডর পিছতেই করেছে পলায়ন রমেশ সহরিয়ার ঘরের উচরে পাজরে বান্ধিছে মানুষের জুম স্থানীয় লোকের ভাল ধারণা নাই এই রমেশ সহরিয়ার বিষয়ে এই পূজা পাতলত বিশ্বাস করে পেলে আসলে তান্ত্রিকজনক এনেকা তান্ত্রিক আজি এখন ঘর ধ্বংস করেছে আর এখন ঘর ধ্বংস করব গতি এই তান্ত্রিকজনক দৃষ্টান্তমূলক শাস্তি দিব লাগে উপযুক্তভাবে শাস্তি পাব লাগে অন্ধবিশ্বাস বিয়পায় কলাইগাঁওর যাদব সহরিয়ার পরিয়াললৈ সর্বনাশ মাতি অনা এই রমেশ সহরিয়ার বিরুদ্ধে উঠেছে বহু জঘন্য অভিযোগ বেমার ভাল করে প্রথমে যাদব সহরিয়ার বিশ্বাস আদায় করে গুরু হয়ে লৈছিল এই রমেশ সহরিয়া রমেশ সহরিয়া বলে মোৰ গুরু মন্দির আছে কারণ তেওঁৰ মন্দিরের আলমত মোৰ ঘরতো তাৰমানে শিব মন্দির মই শিবলিঙ্গ বনাব হেৰি কৰিছো তাৰপিছতেই রমেশের ধনলুটর উৎস হয়ে পড়েছিল যাদব সহরিয়া তেওঁ মানে মাঝে মাঝে মাতে নি পেলে মানে ক'ৰবাত কামাখ্যাত পূজা করব লাগে কিবা করব লাগে এনেকুৱাকৈ পয়সা লাগে বোলে দাদা আজি 40,000 কিবা করে দিয়কচোন এনেকে এতিয়া তেওঁলোকে কৈছে যে মানে এই বস্তুটো হবই আপোনাৰ চাকৰি হলে ল'ৰাটো এইখিনি সহায় কৰি দিয়ক ইফালে পুলকেশৰ মৃত্যুৰ পূৰ্বে 4 বছৰ আগতে নিজৰ জীয়েককো হেৰুৱাইছিল যাদব সহৰিয়াৰ পৰিয়ালে মঙলদৈত পঢ়িবৰ বাবে ভাড়াঘৰত থকা অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছিল সহৰিয়া কন্যাৰ ভণ্ডতান্ত্ৰিক ৰমেশ সহৰিয়াই ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হোৱাৰ সময়তে কন্যাৰ মৃত্যুৰ বাবে ৰমেশ সহৰিয়াকে জগৰীয়া কৰিছে সহৰিয়া দম্পতীয়ে ছোৱালীজনী ধৰ্ষণ কৰাই মৰা হৈছিল আমাৰ যে ছোৱালীজনী ঢুকাল সেই মৃত্যুৰ ৰহস্যৰ কাৰণে সি উলিয়াবলৈ চাই আছিল চেষ্টা কৰি আছিল মুনুক আনিব লাগে যদি তোমালোকে প্ৰাৰ্থনা কৰা মুনুক আজি পাবিয়ে বুলি কৈছিল তাৰমানে সেইদিনাখন পুৱাই পুলকেশক বিভ্ৰান্ত কৰাৰ বাবে পিতৃ যাদৱৰ সৈতে পৃথকে আৰু পুত্ৰ পুলকেশৰ সৈতে পৃথকে সুকীয়াকৈ কথা পাতিছিল ভণ্ডতান্ত্ৰিকটোৱে যে মোক আৰু মোৰ লগত ইমানবিলাক কথা আলোচনা নকৰে তাক মাতি নি পেলাই বেলেগকৈ আলোচনা কৰে তাক কৈছে যে মানে এই যিদিনা ঘটনাটো ঘটিল সেইদিনা যদি মানে কৈছে এনেকৈ যদি তুমি হেৰি কৰা মানে তাক কৈছে কি জানি উলংগ হৈ পাছত নাচিবা হেৰি কৰিবা সেইবিলাকতো মোৰ আগত কেতিয়াও জানিব নিদিয়ে ওচৰ চুবুৰীয়াৰ সংস্পৰ্শৰ পৰা যাদৱ চহৰীয়াৰ পৰিয়ালক আঁতৰাই ৰখাৰ আৰতো আছিল এই ৰমেশ চহৰীয়াই যিমান আলহী অতিথি আছে চবকে তাৰমানে সিহঁতে মানে চাৰিওফালৰ পৰা বহাই থৈছে যাতে মানে এইবিলাকে কোনো ধৰণৰ সহায় নকৰে কিবা নকৰে যাদৱ চহৰীয়াৰ পৰিয়ালত সংঘটিত বিভিন্ন ধৰণৰ ঘটনাৰ বাবে ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াই পৰিয়ালটোৰ মাজত সিঁচিছিল ইটোৰ পিছত সিটো অন্ধবিশ্বাস পুলকেশৰ অসুখ পত্নীৰ চুলিত জোতাবন্ধা ইত্যাদি বিভিন্ন কাৰণত অপশক্তিৰ হাত থকা বুলি বিভ্ৰান্ত কৰাৰ চেষ্টা চলাইছিল পৰিয়ালটোক
ইফালে এই সকলো কাণ্ড সংঘটিত হোৱাৰ পিছত রমেশ চহৰীয়াই পলায়ন কৰিছে যদিও এই পৰ্যন্ত রমেশ চহৰীয়াৰ বিৰুদ্ধে আৰক্ষী থানাত ৰুজু হোৱা নাই গোচৰ। অৱশ্যে স্থানীয় ৰাইজে এই সন্দৰ্ভত গোচৰ তৰিব বুলিও সদৰি কৰিছে নিউজ 18ৰ আগত। প্ৰশাসনে নিজৰ বিবিয়াকে এফ আই আৰ কৰিছেনে নে কোনোবা বেলেগে এফ আই আৰ কৰিছে? তেতিয়া সিহঁতৰ ঘৰৰ পৰা কোনো এফ আই আৰ দিয়া নাই কাৰণে নেকি মানে প্ৰশাসনে এতিয়ালৈকে ব্যৱস্থা লোৱা নাই। এতিয়া বিশেষত্ব গম পোৱা মতে তেওঁলোকৰ মামাকে এতিয়া এফ আই আৰ কৰিব। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত আৰু কলাইগাঁৱৰ পৰা ৰিপুঞ্জয় নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট। এনআরসির কর্তন তালিকা প্রকাশের পিছতে পোহরলে আহিছে ইটোর পিছত সিটোক বিসঙ্গতি। পিতৃৰ তাম্রপত্রধারী মৃত্যুঞ্জয় স্বাধীনতা সেনানী অসম আন্দোলনত জপিয়া পৰা পুত্ৰ খাবলগীয়া হৈছিল জেলৰ ভাত। শোধনাগার আৰু ভাষা আন্দোলনত জড়িত পুত্ৰ, কিন্তু তাৰ পিছতো এনআরসির নাম নাহিল খিলঞ্জিয়াই পৰিয়ালটো। পিতৃৰ তাম্রপত্রধারী মৃত্যুঞ্জয় স্বাধীনতা সেনানী অসম আন্দোলনত পুত্ৰ খাইছিল জেলৰ ভাত। শোধনাগার আর ভাষা আন্দোলনতো জড়িত পুত্র, তারপতো এনআরসিত নাম নাই খিলঞ্জিয়া পরিয়ালটো। এখেত প্রদীপ কুমার বরদলৈ, ঘর মরিগাঁও জেলার সরাইবাহী। ভাষা আর শোধনাগার আন্দোলনের ছবছরিয়া অসম আন্দোলনত জেলের ভাত খাবলগা হয়েছিল প্রদীপ কুমার বরদলৈ। পিতৃ কামেশ্বর বরদলৈ আছিল রেল বগুড়া মৃত্যুঞ্জয় স্বাধীনতা সেনানী। কেন্দ্রের রাজ্য সরকারের তাম্রপত্রে বিভূষিত কামেশ্বর বরদলৈর পরিয়ালত এতিয়া হাহাকার, কারণ এনআরসিত নাম নাই খিলঞ্জিয়া পরিয়ালটোর। এনআরসিত নাম অহা নাই। মই অসম আন্দোলনত জড়িত হওয়া মানুষ, জেলতো থাকিবলগীয়া হয়েছিল হাজতি হিসাবে, আর তেলৰ আন্দোলনও করেছিল রিফাইনারি হবর কারণে, আর ভাষা আন্দোলনও করেছো, তেতিয়া আমি স্টুডেন্ট লিডার আছিল। ইমানখিনি সেন্টিমেন্ট থাকা মানুষ এজন হয়েও তার কারণে মই বহুত লটিগতি খাবলগীয়া হৈছে। এতিয়ালৈকে দুবারক এনআরসি শুনানীত উপস্থিত হৈছে স্বাধীনতা সেনানী কামেশ্বর বরদলৈর পুত্র প্রদীপ কুমার বরদলৈর লগতে বোয়ারী। পরিয়ালটোর হাতত থকা নথিপত্রক লৈ দুইবারে সন্তুষ্ট হৈছিল এনআরসি সেবা কেন্দ্রের বিষয়া কর্মচারী, কিন্তু তার পাছতো এনআরসিত কোনো এগৰাকী সদস্যর নাম অন্তর্ভুক্ত নোহাত অপমানিত বোধ করেছে পরিয়ালটোয়ে। এইটো এটা আমার মোৰ কাৰণে বহুত লাজৰ কথা আৰু মানে দুঃখজনক কথা হৈছে। মোৰ দেউতা আছিলে এজন ফ্ৰীডম ফাইটাৰ, পানীখাইটি ৰেল বগৰুৱা ঘটনাত মোৰ দেউতা জড়িত আছিল, চেণ্ট্ৰেল পলিটিকেল পেঞ্চন পাইছিল, তামৰ ফলি পাইছিলে, তামৰ পত্ৰ দিল্লীৰ পৰা ইন্দিৰা গান্ধী প্ৰাইম মিনিষ্টাৰ থকা দিনত, আৰু অসম চৰকাৰৰ পৰাও তামৰ ফলি পাইছিলে। ইমানৰ পাছতো 31 জুলাইত প্ৰকাশ পাবলগা এনআরসিত নিজৰ লগতে পৰিয়ালৰ নাম অন্তৰ্ভুক্ত হ'ব বুলি আশা কৰিছে প্ৰদীপ কুমাৰ বৰদলৈ। যি যি ঠাইত মোৰ হিয়ারিং হয়েছিল, মোর মিসেসর হিয়ারিং হয়েছিল, তাত যিখিনি হয়েছে তেওঁলোকক আমি সেটিসফাই হব পৰাকে উত্তর দিব পাৰিছিলোঁ, কিন্তু তার পাছতো যদি কিবা নেগলিজেন্স হয় তেতিয়াহলে মোৰ কাৰণে অতি দুখৰ কথা হব। মই সকলোকে অনুরোধ কৰিছোঁ যাতে মোৰ নামটো আৰু মোৰ পৰিয়ালৰ নামটো তাত উঠে। জাগিৰোডৰ পৰা অজয় পাল, নিউজ 18 অসম নৰ্থ ইষ্ট। বাৰিষাৰ ভৰা নৈত এজন কিশোৰৰ দুঃসাহসিক অভিযান। নৈৰ প্ৰচণ্ড সোঁতে উটুৱাই নিলে মাতৃ আৰু কণমানি সন্তানক, উদ্ধাৰ কৰিলে কিশোৰজনে, কিন্তু দুৰ্ভাগ্যবশতঃ ৰক্ষা নপৰিল আন এটি 1.5 বছৰীয়া শিশুৰ প্ৰাণ। মুখে মুখে চৰ্চিত হৈছে 11 বছৰীয়া উত্তমৰ দুঃসাহসিকতা। মিছামাৰীৰ উত্তমে ভৰা নৈত সাঁতুৰি উদ্ধাৰ কৰিলে মাতৃকন্যাক। নৈৰ প্ৰচণ্ড সোঁতত উটি গ'ল 1.5 বছৰীয়া দীপিকা। 24 ঘণ্টাৰ পিছত উদ্ধাৰ হ'ল কণমানি দীপিকাৰ মৃতদেহ। দুটি সন্তানৰ সৈতে এগৰাকী মাতৃয়ে এবুকু পানীত নামি মিছামাৰীৰ দীঘলজুলি নৈ পাৰ হ'বলৈ চেষ্টা কৰোঁতেই সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। দীঘলজুলি নৈৰ কোবাল হোঁতে মাতৃৰ সৈতে উটুৱাই নিছিল 3 বছৰীয়া ৰিয়া তাঁতী আৰু 1.5 বছৰীয়া দীপিকা তাঁতীক।
এই দৃশ্য দেখার লগে লগে নৈত জঁপিয়াই পড়েছিল পানি আনিবলৈ যোৱা এঘাৰ বছৰীয়া কিশোৰ উত্তম তাঁতি। মৰণত হৰণ দি কেইমুহূৰ্তমানৰ ভিতৰতে অঞ্জলি তাঁতিৰ সৈতে উত্তমে উদ্ধাৰ কৰিছিল তিনি বছৰীয়া সন্তানক। কিন্তু দুৰ্ভাগ্যবশতঃ ভৰানৈত উটি গৈছিল ডেৰ বছৰীয়া সন্তানটি। কালি দুজন পোৱালি পাৰ হৈ আৰু মাকে পাৰ হৈ আছিল নদীত, হঠাতে পিছলি খাই বহাই গৈ আছিল। পিছত মই পানী ল'ব আহিছিলোঁ, পিছত ভয় নাখাই জাপ মাৰি দুজনক পাৰিলোঁ, এজনক নোৱাৰিলোঁ। এই ঘটনাৰ ক্ষন্তেক পিছতে ঘটনাস্থলীত উপস্থিত হয় মিছামাৰী আৰক্ষীৰ লগতে SDRF বাহিনী। 24 ঘণ্টা ধৰি চলোৱা অভিযানৰ অন্তত সোমবাৰে পুৱা ৰাইজৰ সহযোগত SDRFএ উদ্ধাৰ কৰিবলৈ সক্ষম হয় কণমানিটিৰ মৃতদেহ। তেওঁলোকে নদীত তিনিওজন উটি আহিছিলে। 8 বছৰীয়া শিশু এজনে দুইজনক টানি পাৰলৈ উঠাই নিলে আৰু 2 বছৰীয়া সন্তানে তাই নদীত উটি গ'ল। শোণিতপুৰ জিলাৰ মিছামাৰীৰ 2 নম্বৰ ধনখনা গাঁৱৰ মাজেৰে বৈ যোৱা দীঘলজুলি নৈত এখন দলং নথকাৰ বাবেই সংঘটিত হ'ল এই শোকাবহ ঘটনা। দলং নথকাৰ বাবেই 2 সন্তানৰ সৈতে এবুকু পানীৰ মাজেৰে ঘৰলৈ যাবলগীয়া হৈছিল অঞ্জলি তাঁতিয়ে। কিন্তু এই দুৰ্ভাগ্যজনক ঘটনাৰ পিছতো দুঃসাহসিকতাৰ পৰিচয় দি মাতৃকন্যাক উদ্ধাৰ কৰা 11 বছৰীয়া কিশোৰ উত্তম তাঁতিক প্ৰশংসাৰে উপচাই পেলাইছে অঞ্চলবাসীয়ে। মিছামাৰীৰ পৰা হৰেণ ভূমিজ, News18 অসম নৰ্থ ইষ্ট। অসমৰ বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিবলৈ কেন্দ্ৰৰ অপাৰগতা প্ৰকাশ কৰাত এতিয়া এক প্ৰকাৰ বিপদত পৰিছে বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰখন। বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় এজেণ্ডাত সুমুৱাবলৈ দিল্লীক কাকতি মিনতি কৰিবলগীয়া হৈছে ৰাজ্য চৰকাৰে। ৰাষ্ট্ৰীয় সমস্যা নহয়, ৰাষ্ট্ৰীয় এজেণ্ডা হ'ব অসমৰ বান। বানপানীৰ ক্ষেত্ৰত এইটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে লোৱা বা ৰাষ্ট্ৰীয় এজেণ্ডা ত্যাগ লোৱা, এই দুইটা কথাতে আমি জোৰ দি আহিছোঁ। 2005 চনৰ 5 মে'ত তেতিয়াৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ অধ্যক্ষতাত হোৱা ত্ৰিপাক্ষিক বৈঠকত অসমৰ বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণাৰ সিদ্ধান্ত হৈছিল। সেই মৰ্মে তেতিয়াৰ তৰুণ গগৈ চৰকাৰে বিজ্ঞাপনযোগে সেই কথা ঘোষণাও কৰিছিল। কিন্তু বঞ্চনাৰ ইতিহাস সলনি নহ'ল। কংগ্ৰেছ চৰকাৰেতো নকৰিলেই, এতিয়াৰ মোদী চৰকাৰেও অসমৰ বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব নোৱাৰিব স্পষ্ট ৰূপত ঘোষণা কৰিছে। উপায় নাপায় নাক বচাবলৈ অসমৰ বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় এজেণ্ডাত সুমুৱাবলৈ দিল্লীক কাকুতি মিনতি কৰিবলগীয়া হৈছে ৰাজ্য চৰকাৰে। এইটো যাতে ৰাষ্ট্ৰীয় এজেণ্ডাত সোমায় এই ক্ষেত্ৰত আমি ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা কেন্দ্ৰীয় চৰকাৰক আমি প্ৰস্তাৱ দি আছোঁ। ইফালে ৰাজ্যত আৰম্ভ হৈছে বানৰ তাণ্ডৱ। যোৰহাটত মথ হাউৰি ছিঙিছে কাকডুঙা, বালিজান আৰু তেৰিমেৰি নৈয়ে। ফলত বানৰ কবলত পৰিছে অঞ্চলটোৰ 50খনৰো অধিক গাঁও। সম্প্ৰতি পানীৰ তলত অসম নাগালেণ্ড সীমান্তৱৰ্তী তিতাবৰৰ বৰহোলা, বোকাজান, নগাবাটৰ বৃহত্তৰ অঞ্চল। পানীত বুৰ গৈছে বৰহোলা সামূহিক স্বাস্থ্য কেন্দ্ৰ, বৰহোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়, আৰক্ষী থানাকে ধৰি বহুকেইখন শিক্ষানুষ্ঠান আৰু চৰকাৰী কাৰ্যালয়। ঘৰৰ আধালৈ ডুব গৈছে বাঢ়নি পানীত। ৰাজপথৰ ওপৰেদি পানী বাগৰত ব্যাহত হৈছে যাতায়াত। বৰহোলা চাৰিআলিৰ পৰা কাকডুঙা নদীলৈকে এই ৰাস্তাটো নতুনকৈ নিৰ্মাণ হোৱাৰ কাৰণে পানীখিনি ব্লক হৈ গৈছে। আমি এই ৰাস্তাটোৰ ওপৰতে আমি বিশেষকৈ মানে কেইটামান কালভাৰ্ট দিবলৈ কৈছোঁ, বক্স কালভাৰ্ট দিবলৈ কৈছিলোঁ, তেখেতলোকে সেইটো মানে গুৰুত্ব নিদিলে। বানত ক্ষতিগ্ৰস্ত লোকক প্ৰশাসনে সাহায্য দিয়াৰ পৰা বিৰত থকাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। অসম চৰকাৰ তথা আমাৰ তিতাবৰ চাৰ্কলৰ
চকু বিষয়া বা এছ ডি অ'ক আমি বাৰে বাৰে লগ কৰিছোঁ। আমি আজি এবছৰ দিনাই আমি লগ কৰি তেখেতলোকৰ লগত যোগাযোগ কৰিছিলোঁ, কিন্তু তেখেতলোকে কোনো কাৰণ নিদিয়ে। ইফালে ভোগদৈ মথাউৰি চিগা অংশৰে পানী সোমাই বুৰাই পেলাইছে যোৰহাটৰ মালুখাট আৰু শলমৰা অঞ্চল, কিন্তু ৰাইজক বানৰ পৰা সকাহ দিয়াৰ ক্ষেত্ৰত হাত দাঙিছে জলসম্পদ বিভাগে। যিধৰণে মানে আগবাঢ়িব লাগিছিল, বাৰে বাৰে পানী অহাৰ ফলত ৰিপেয়াৰিং কৰি থাকিলে কৰাৰ মাজতে আকৌ পানী আহে। এতিয়া আমি এই ক্ষেত্ৰত ৰিপেয়াৰিং কৰিবলৈ প্ৰস্তুত, কিন্তু অকণমান স্থবিৰ অৱস্থালৈ বাট চাব লগা হৈছে। চেঁচানৈৰ ধাৰাবাহিক বাঢ়নী পানীত বিধ্বস্ত গহপুৰৰ একাংশ দুৰ্ভগীয়া পৰিয়াল। গহপুৰৰ কলাবাৰী গাঁও পঞ্চায়তৰ কলমগুৰি বৈশিষ্টপুৰত চেঁচাই কি ধৰণে বাঢ়নী পানীৰ তাণ্ডৱ অব্যাহত ৰাখিছে সেয়া দেখুৱাবলৈ মই বৰ্তমান উপস্থিত আছো এই অঞ্চলটোত। চেঁচানৈৰ মথাউৰি পৰিকল্পিতভাৱে নিৰ্মাণ নকৰাৰ বাবে বছৰ বছৰ ধৰি যমৰ যাতনা ভুগি আহিছে কলমগুৰি বৈশিষ্টপুৰবাসীয়ে। ধাৰাবাহিকভাৱে বাঢ়নী পানীৰ লগত সহবাস কৰি থাকিবলগীয়া হোৱা পৰিয়ালসমূহে এটোপাল বিশুদ্ধ পানী, এমুঠি চাউলৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। চ'ত মাহৰ পৰাই এনেকৈ পানী আছেই আৰু এতিয়া এয়া শাওনত আহাৰত আৰু ক'ত পানী নহ'ব আহাৰ শাওনত। যোৰহাটৰ পৰা গৌতম বৰা, জ্যোতিপ্ৰসাদ গগৈ আৰু গহপুৰৰ পৰা ৰমেন বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিপকোৱে পুনৰ এৰি দিলে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পানী। প্ৰকল্পৰ 4 নং স্লুইচ গেটেৰে এৰি দিয়া হৈছে নদীৰ পানী। ফেনে ফুটুকাৰে উফন্দি উঠিছে ৰঙানদী। লখিমপুৰ জিলাত এলাৰ্ট জাৰি কৰিছে জিলা উপায়ুক্ত। ৰঙানদীৰ ওপৰত থকা বাঁহৰ দলঙেৰে পাৰাপাৰ হোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ৰঙানদীত মাছ মৰা, সাঁতোৰা, নাও খেলতো নিষেধাজ্ঞা জাৰি উপায়ুক্তৰ। ৰঙানদীৰ দুয়োপাৰে বসবাস কৰা লোকক সতৰ্ক হোৱাৰ নিৰ্দেশ দিয়া হৈছে। পুনৰ জনাইছো, নিপকোৱে পুনৰ এৰি দিছে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পানী আৰু প্ৰকল্পৰ 4 নং স্লুইচ গেটেৰে এৰি দিয়া হৈছে নদীৰ পানী। ফেনে ফুটুকৰে এতিয়া উফন্দি উঠিছে ৰঙানদী আৰু সেইবাবে এলাৰ্ট জাৰি কৰা হৈছে লখিমপুৰ জিলাত। আৰু ৰঙানদীৰ ওপৰত থকা বাঁহৰ দলঙেৰে পাৰাপাৰ হোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ৰঙানদীত মাছ মৰা, সাঁতোৰা, নাও খেলতো নিষেধাজ্ঞা জাৰি কৰিছে উপায়ুক্তই। ৰঙানদীৰ দুয়োপাৰে বসবাস কৰা লোকক সতৰ্ক কৰি দিছে প্ৰশাসন। আৰক্ষীত জালত পৰিল বিতৰ্কিত ব্যৱসায়ী ৰাজেশ হিম্মত সিংগা। এগৰাকী ৰহস্যময় যুৱতী গুলীবিদ্ধ হোৱাৰ ঘটনাত সাঙুৰ খাই পৰিছে বিতৰ্কিত ব্যৱসায়ীগৰাকীৰ নাম। ঘটনাৰ পিছৰ পৰা অন্তৰ্ধান হৈ আছিল হিম্মত সিংগা। মুখত প্ৰকাণ্ড তলা, সৰকি নাহে কথা, প্ৰশ্ন সুধিলেই কয় নো কমেণ্ট। কিয় একো নকয়? নকওঁ, নো কমেণ্ট। যি কথা ওলাইছে কি হয়, কথাটো হয়নে? নো কমেণ্ট। ফাইৰিং কেনেকৈ হৈছিলে? নো কমেণ্ট। অৱশেষত আৰক্ষীৰ জালত পৰিল বিতৰ্কিত ব্যৱসায়ী ৰাজেশ হিম্মত সিংগা। সোমবাৰে পুৱা এয়া উত্তৰ গুৱাহাটী আৰক্ষী থানাত সপত্নীক হিম্মত সিংগা। 3-4 দিনে বিচাৰি ফুৰা হিম্মত সিংগাক কাষতে পায় সাংবাদিকৰ প্ৰশ্ন, আপুনি কিবা ক'বনে? হিম্মত সিংগাৰ উত্তৰ, নো কমেণ্ট। কিয় নো কমেণ্ট? কিয় একো নকয়? নকওঁ, নো কমেণ্ট। কিয় আহিছে থানালৈ? নো কমেণ্ট। উহু, নহ'ব, কোনোপধ্যেই নহ'ব। সাংবাদিকে যিমানেই পেৰি পেৰি নুসুধক, মুঠতে নো কমেণ্ট। স্বামীদেৱতাক সাংবাদিকৰ প্ৰশ্ন ৰস পাইছে সুন্দৰী পত্নীয়ে। স্বামীদেৱতাই গাৰ কাষলৈ টানি আছে সুন্দৰী পত্নীক। সেয়ে এবাৰ মৰমতে স্বামীদেৱতাক হেঁচুকি দি সুন্দৰী পত্নীয়ে ক'লে, পিছে নহয়, যাওঁ বুলিলেই আঁতৰি যাব পাৰিব নেকি? স্বামী হিম্মত সিংগাই সেয়ে এইবাৰ আৰু কাষলৈ চপাই ল'লে সুন্দৰী পত্নীক। তাৰপিছতেই হাস্যবদনে কেমেৰাৰ আগত পোজ স্বামী স্ত্ৰীৰ। 4 জুলাইৰ নিশা হিম্মত সিংগাৰ মালিকানাধীন আমছৈ চাহ বাগিচাত সংঘটিত হৈছিল এক ৰহস্যজনক ঘটনা। বাগিচাৰ বাংলোত অনুষ্ঠিত পাৰ্টিত ৰহস্যজনকভাৱে গুলীবিদ্ধ হৈছিল এগৰাকী সুন্দৰী যুৱতী। ঘটনাৰ সময়ৰে পৰা অন্তৰ্ধান হৈ থকা ব্যৱসায়ী হিম্মত সিংগা দেওবাৰে নিশা পৰিল আৰক্ষীৰ জালত। প্ৰকৃততে কোন আছিল গুলীবিদ্ধ সুন্দৰী যুৱতী? আজিও ৰহস্যত সুন্দৰীৰ পৰিচয়।
সেয়ে হিম্মত সিংকাক আকৌ প্ৰশ্ন সাংবাদিকৰ, আপুনি চিনি পায়নে যুৱতীগৰাকীক? যি কথা ওলাইছে সঁচানে? ফায়াৰিং কেনেকৈ হৈছিল? নো কমেণ্ট, নো কমেণ্ট, নো কমেণ্ট, মুঠতে যিয়েই নুসুধক হিম্মত সিংকাক সকলোতে নো কমেণ্ট। পতি দেৱতাক ব্যতিব্যস্ত কৰিছে সাংবাদিকে, সেয়ে সুন্দৰী পত্নীয়ে ক'লে। ৰবাহী, মই জানো নহয় সাংবাদিকক কেনেকৈ ক'ব লাগে। পতিৰ কথাত হাঁহি উঠিল পত্নীয়ে, হাঁহি মানে হাঁহিয়েই আৰু, ৰখাবই পৰা নাই হাঁহিটি। হাঁহি হাঁহি যেন পাগৰিয়েই পৰিব, সেয়ে ভালদৰে ধৰি কাষলৈ টানি আনিলে মৰমীয়াল পতি হিম্মত সিংকাই। তাৰপিছতেই সাংবাদিকক ক'লে, লওক ফটো লওক। মুঠতে ডেম কেয়াৰ হিম্মত সিংকা। আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে গুলীচালনাত ব্যৱহৃত পিষ্টল, বহুকেইটা গুলী আৰু এখন BMW গাড়ী। আৰম্ভ হৈছে আৰক্ষীৰ জেৰা, সময়েহে ক'ব আচল ঘটনা কি। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, News18 অসম, নৰ্থ ইষ্ট। মৃত্যুৰ জাপানীজ এনচেফেলাইটিছৰ ত্ৰাসত ত্ৰস্তমান হৈ পৰিছে ৰাজ্যবাসী। বাইহাটা চাৰিআলি আৰু পলাশবাৰীত মৃত্যুক আঁকোৱালি ল'লে আন দুগৰাকী আক্ৰান্ত। ৰাজ্যত জাপানীজ এনচেফেলাইটিছে এই পৰ্যন্ত প্ৰাণ লৈছে 51জনকৈ লোকৰ। বাতৰি পৰা বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই গৈছে প্ৰতিবেদন। ভয়াবহ ৰূপত জাপানীজ এনচেফেলাইটিছ, মৃত্যুৰ সংখ্যা 51জনলৈ বৃদ্ধি। বাইহাটা চাৰিআলিত পুনৰ এই ৰোগে প্ৰাণ ল'লে এজনৰ। মৃত লোকজন মান্দাকাটা শিমিলিবাৰী গাঁৱৰ ৰহিমুদ্দিন। যোৱাকালিলৈ ICUতে থাকিল, তাৰপাছত যোৱাকালি মানে প্ৰথম দুদিন ICU পোৱাৰ পাছতো আমাক মানে হাৰ্ডৰ প্ৰব্লেম বুলি কৈছিল। তাৰপিছত পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত জাপানীজ এনকেফেলাইটিছ বুলি ধৰা পৰিল, পৰিল যদিও তেখেত যোৱাকালি মৃত্যু হ'ল। ইফালে পলাশবাৰীতো জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হ'ল এগৰাকী মহিলাৰ। মৃত মহিলাগৰাকী বজৰাপাৰাৰ মিনতী দাস। প্ৰায় এসপ্তাহ ধৰি GNRCৰ ICUত চিকিৎসাধীন হৈ আছিল মহিলাগৰাকী। ইফালে ৰাজ্যজুৰি জাপানীজ এনচেফেলাইটিছৰ আতংক অব্যাহত থকাৰ মাজতেই আন এক উদ্বেগজনক খবৰ। আফ্ৰিকান চুৱাইন ফ্লুৰ বাবে স্পৰ্শকাতৰ অঞ্চল বিবেচিত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল। এতিয়া অধিক সচেতন হোৱাৰ প্ৰয়োজন উত্তৰ পূৰ্বাঞ্চলবাসী। চুৱাইন ফ্লুতকৈও অধিক ভয়ানক আফ্ৰিকান চুৱাইন ফ্লু।